নমস্কাৰ স্বাগতম জনাইছো আৰু এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ ডাঙৰ খবৰ স্বাধীনতা দিবসৰ দিনা আলফা স্বাধীনে ভয়ংকৰ কুটাঘাটৰ পৰিকল্পনা কৰিছে পুনৰ কৈছো আলফা স্বাধীনৰ ভয়ংকৰ কুটাঘাটৰ পৰিকল্পনা স্বাধীনতা দিবসৰ দিনটোতে ভয়ংকৰ পৰিকল্পনা কুটাঘাটৰ ৰাজ্যত ধাৰাবাহিক বিস্ফোৰণৰ আছিল পৰিকল্পনা শিৱসাগৰ তিনিচুকীয়া ডিব্ৰুগড় লখিমপুৰ নগাঁও গুৱাহাটী নলবাৰী কামৰূপ গোলাঘাটত বোমা সংস্থাপনৰ দাবী কৰিছে আলফা স্বাধীনে ডাঙৰ খবৰ এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ আলফা স্বাধীনৰ দাবী যে তেওঁলোকে পৰিকল্পনা কৰিছিল শিৱসাগৰ তিনিচুকীয়া ডিব্ৰুগড় লখিমপুৰ নগাঁও গুৱাহাটী নলবাৰী কামৰূপ গোলাঘাটত বোমা সংস্থাপনৰ দাবী কৰিছে আলফা স্বাধীনে 25টাকৈ স্থানত বোমা সংস্থাপনৰ দাবী কৰিছে আলফা স্বাধীনে কাৰিকৰী বিজুতিৰ বাবে বিস্তৃত নহ'ল এটা বোমা আৰু বোমা বিস্ফোৰণ নোহোৱাত সংবাদ মাধ্যমলৈ আলফা স্বাধীনে বিবৃতি দিছে বিবৃতি এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাইছো ডাঙৰ খবৰ এই মুহূৰ্তত বোমাসমূহ আঁতৰাই নি নিষ্ক্ৰিয় কৰিবলৈ বিবৃতিত উল্লেখ কৰা হৈছে নিৰ্দিষ্ট স্থানসমূহত আৰক্ষীয়ে আৰম্ভ কৰি দিছে ইতিমধ্যে অভিযান আৰক্ষীয়ে সেই স্থানসমূহত এই 25টাকৈ স্থানত আৰক্ষীৰ লোক উপস্থিত হৈছে আৰক্ষীয়ে অভিযান আৰম্ভ কৰি দিছে যিসকল এই মুহূৰ্তত আমাৰ সৈতে দৰ্শক সংযুক্ত হৈছে ডাঙৰ খবৰ এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ পুনৰ কৈছো স্বাধীনতা দিৱসৰ দিনটোতে চাৰিওফালে উদযাপন তাৰ মাজতে আলফা স্বাধীনে কিন্তু ভয়ংকৰ কুটাঘাটৰ পৰিকল্পনা কৰিছিল আৰু বোমা সংস্থাপন কৰাৰ কথা দাবী কৰিছে আলফা স্বাধীনে ৰাজ্যত ধাৰাবাহিক বিস্ফোৰণৰ এটা পৰিকল্পনা আছিলে আলফা স্বাধীনৰ ৰাজ্যত ধাৰাবাহিক বিস্ফোৰণৰ পৰিকল্পনা আলফা স্বাধীনৰ আছিল শিৱসাগৰ তিনিচুকীয়া ডিব্ৰুগড় বিভিন্ন ঠাই ডিব্ৰুগড় লখিমপুৰ নগাঁও গুৱাহাটী নলবাৰী কামৰূপ গোলাঘাটত বোমা সংস্থাপনৰ দাবী কৰিছে আলফা স্বাধীনে 25টা স্থানত বোমা সংস্থাপনৰ দাবী আলফা স্বাধীনৰ কাৰিকৰী বিজুতিৰ বাবে বিস্ফোৰণ নহ'ল এটাও বোমা বোমা বিস্ফোৰণ নোহোৱাত সংবাদ মাধ্যমলৈ আলফা স্বাধীনৰ বিবৃতি বিবৃতি আমি দেখুৱাইছো বোমাসমূহ আঁতৰাই নি নিষ্ক্ৰিয় কৰিবলৈ বিবৃতিত উল্লেখ কৰা হৈছে নিৰ্দিষ্ট স্থানসমূহত আৰক্ষীয়ে আৰম্ভ কৰিছে অভিযান ৰাজ্যত ধাৰাবাহিক বিস্ফোৰণৰ হয়তো পৰিকল্পনা আছিলে কিন্তু কিবা কাৰিকৰী বিজুতিৰ কাৰণে এই বোমা বিস্ফোৰিত নহ'ল